কমেন ঘৰত থাকোঁতে চাৰে নটামান বজাত ফোন কৰিছে, বাৰু ধুনু পানীত পৰিলে অহা নাই, পেট চেট ফুলি গ'ল বুলি সাতোৱাল চতিয়া দুবছৰ। কালি তাই ফোনো কৰিছে মোলৈ ইমান ধুনীয়াকৈ, অ' জেঠাই কি কৰিছা, বিদ্যুৎ দাদা ক'লে গ'ল কৰণ কি ঘটনা হ'ল মানে, ৰাতিপুৱা ছোৱালীজনী খেলি আছিলে, খেলি থকা অৱস্থাত কৈছোঁ না, তাই প্ৰায় ককাকৰ ঘৰত থাকে, ককাকৰ ঘৰত আৰু মানে ওচৰৰে বৌ এজনী আছে, বৌহঁতৰ ঘৰত থাকে, মানে মাকে ঘৰত কাম বন কৰি আছে, কাপোৰ কানি ধুই আছিল, বাচন বৰ্তন ধুই আছিল, তেনেকুৱা ক্ষেত্ৰত মানে ছোৱালীজনী মানে তাই মাকে অনুভৱ কৰা নাই যে কৈছোঁ না তাই পুখুৰীলৈ আহিব বুলি, কিন্তু তাই গৈ পেলাই আছেগৈ ককাকৰ ঘৰত বুলি ভাবিছে, আৰু তাতে থাকি কোনোদিনে পুখুৰীলৈ অহা নাই, কিন্তু আজি হঠাৎ তাই কি চক্ৰান্তত কৈছোঁ না পুখুৰীলৈ আহিল, আহি লৈ পেলাই তাত মানে পৰা কিমান টাইমৰ পিছত পাইছোঁতো আমি গেৰেণ্টি দিবলৈ নোৱাৰোঁ, বিচাৰ খোচা লাগিছোঁ। যেতিয়া মানে মাকে কৈছে যে ল'ৰাক কৈছে যে তুমি সেই ছোৱালীজনী ক'ত আছে খবৰ লোৱা, তেতিয়া ল'ৰাই ইপিনে সিপিনে বিচাৰ খোচা কৰিছে, ক'তো নাই, ওচৰৰ মানুহে মানে আশে পাশে চবৰে ঘৰতে মানে বিচাৰিছে, ওচৰ চুবুৰীয়া যিমানখিনি আছে, তেতিয়া যেনিয়া বিচাৰ খোচা কৰি মেলি লৈ তেতিয়া লাষ্টত ওচৰৰে বৌ এজনী আছে, বৌজনীয়ে পানীত উপঙি থকা দেখা পাইছে, দেখা পাই তেতিয়াহে কৈছোঁ নহয় মানে উঠাই আনিছোঁ, আৰু তেতিয়া আনি পেলাই মানে অকণমান যিখিনি আমাৰ কৰ্তব্য কৰিব লগা আছে সেইখিনি কৰিলোঁ, কিন্তু এতিয়া মানে আনি থাকোঁতে ৰাস্তাতে ডেড হ'ল, আৰু পুখুৰীটো মোৰে আছিল, হয় পোৱালিটো এতিয়া 2.5 বছৰ, ববিতা দেৱী, মাকৰ নাম ৰঞ্জু নাথ, মোৰ নাম ভোগেশ্বৰ নাথ, অসমীয়া চিকিৎসা লৈ আহিছিলোঁ, এতিয়া তাত এতিয়া ডক্টৰে মৃত্যু ঘোষণা কৰিছে। ৰাতিপুৱা ছোৱালীজনী ঘৰত নাছিলে অকণ সময়, তাৰপিছত মাকে ভাবিলে ওচৰৰ মানুহৰ ঘৰত আছে বুলি, তাৰপিছত আধা ঘণ্টামান বিচৰা খুচৰা হৈছে, তাৰপিছত মই আহি চাইছোঁ পুখুৰীটোতে পৰি আছে, তাৰপিছত অনা হৈছে লগে লগে চিভিললৈ, চতিয়া খাটোৱাল গাঁও আছে, 2.5 বছৰ, শ্ৰী ববিতা দেৱী, ঘটনাটো সেইটো আমি ইমান ধৰিব নোৱাৰিলোঁ মানে, ডক্টৰে ঢুকাল বুলিয়ে কৈছে, হয়